Muya Tangai Belasini, Braiding Garifanari, Munabini, Zeding Gasim Halagai, Gosago Mokumani Snow Tanai, Boskawa, Soraibili Geulang Zalur Gelegraph Potarao, Sanseni Habafarirani, Sima Odibani, Border and Slau Tanai, Lyman, Zakang Punai, Zahlaus Klaprakulani, Drugs Undi Bissau Habasanai, Selentai, Bairi Bichini Sayau, Sangranti Hanaizen Legacy, Sima Ko Denkani Gezizen, Manhanai. Sarhat Ko, Swaranjali, Habafari Lanai Jayo. Be Denkha Munabiliyao, Assam Aru, Bodoland Raizani, Mungdanka, Denkha Giripura, Gasi Zibri Sa Bhag Lanai, Habafari Ko Gasa Kamzai, Zakun Khapuyo. Mokoda Grandi, Habafari Ko Bitiyani Gahai Maupung Sadrama, Pramod Borua, Bekunani Khapuyo. Bekunaizan Legacy, Zangni Khurani Kezazan, Ma Pramaikha, Pai, Zangmichna Lanai. সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিছে এই সাংস্কৃতিক সন্ধিয়া সাংস্কৃতিক প্ৰগ্ৰাম ইয়াৰ আগত ধুবুৰী ইয়াৰ আগত গোৱালপাৰাত অলৰেডি হৈ গৈছে ইয়াৰ আগত উদালগুৰি আৰু এটো তৃতীয় প্ৰগ্ৰাম আৰু সৰহাট মানে বৰ্ডাৰ হয় তো বৰ্ডাৰত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজৰ সমন্বয় আনা আৰু সেই বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এটা বিশ্বাস এটা মৰম স্নেহটো ঘূৰাই আনাৰ কাৰণে এই প্ৰগ্ৰামটো সীমান্ত চেতনা মঞ্চে লৈ আছে আজি ইয়াত আহি পেলাই খুব আনন্দিত হৈছোঁ আৰু ইয়াত অসমৰ আমাৰ বহুখিনি খিলপি উপস্থিত হৈছে আমাৰ সকলোৱে চিনি পায় জিতুল সোণোৱাল ডাঙৰীয়া বিদ্যাসাগৰ ডাঙৰীয়া পদ্মশ্ৰী দুলাল মাংকি ডাঙৰীয়া তেনেকুৱা বহুত শিল্পীসকল আহি উপস্থিত হৈছে আৰু এই অঞ্চলৰ ৰাইজৰ দুখ বেদনা বিভিন্ন ভয় শংকা এইবিলাক দূৰ কৰি পেলাই এটা সমন্বয়ৰ এটা বাতাবৰণ এটা সৃষ্টি কৰাৰ লগতে এই অঞ্চলৰ ৰাইজক মৰম স্নেহ বিশ্বাস ঘূৰাই অনাৰ কাৰণে তেনেকুৱা এটা প্ৰগ্ৰাম লোৱা হৈছে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু সকলোলৈ ৰঙালী বিহুৰ শুভেচ্ছা মই জনাইছোঁ লোকসভা নিৰ্বাচনৰ কাৰণে কম কিয় নকম ক'বই লাগিব ৰাজনীতিত আছোঁ যেতিয়া কিন্তু অলপ সময় ল'ম অলপ আৰু সময় আছে বিহুটো খাই ল'ম তো বিহু খাই অতি ধুনীয়াকৈ আপোনালোকৰ লগত আহি গোসাইগাঁৱত বহি কিমান প্ৰশ্ন কৰিব মই লোকসভাৰ কাৰণে এদিন ক'বলৈ আহিম গতিকে আপোনালোককো বিহুৰ শুভেচ্ছা দিছোঁ মই তাতকৈ ডাঙৰ ৰেলী আমি কৰিছোঁ সিদিনা গৌদা আমাৰ চিৰাং জিলাৰ আপোনালোকে দেখা নাই তেখেতৰ কি ৰেলী হৈছে সৰু সৰু ৰেলী হৈ আছে তাতকৈ ডাঙৰ ৰেলী আমি কৰিছোঁ আৰু ৰেলী আমিও কৰি আছোঁ কিন্তু ৰেলী কৰাটোৱে ডাঙৰ উদ্দেশ্য নহয় ৰাইজৰ কামো কৰিব লাগিব 17 বছৰ তেখেতসকলে ৰাইজৰ কাম কৰিলেহেঁতেন আমাৰ অঞ্চলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ অঞ্চলৰ ৰাস্তা পদূলি চব ঠিক কৰি দিলেহেঁতেন এতিয়া আৰু সৰু সৰু ৰেলী কৰিবলৈ দৰকাৰ নাছিলে আজি তেখেতে আজিও ৰাইজক বিশ্বাসত ল'ব পৰা নাই ৰাইজক আস্থাত ল'ব পৰা নাই এতিয়াও বিভিন্ন আবুল তাবুল কথাবিলাক বকি আছে ৰাজনীতিটো এতিয়াও ইমান টুলুঙা মন্তব্য কৰে ইমান লাইট কথাবিলাক কৈ পেলাই ৰাজনীতি কৰি থাকে কাৰোবাৰ শৰীৰক লৈ কথা কয় কাৰোবাৰ কিবা লৈ কথা কয় আজি ভাৰতৰ ৰাজনীতি ক'ৰ পৰা ক'ত গুচি গ'ল আমাৰ গণতন্ত্ৰখন ক'ৰ পৰা ক'ত গুচি গ'ল এনেকুৱা সময়ত আৰু তেনেকুৱা তৰল কথা কৈ পেলাই ৰাজনীতি কৰাৰ কোনো জেগা নাই তো সেইকাৰণে আমি এইটো লৈ পেলাই একো চিন্তা নকৰোঁ অহা আহি থকা সময়ত কেন বি পি এফক লৈ একো চিন্তা কৰিব লগা নাই তেখেতসকলৰ দিনত আছিলে শ্ৰীৰামপুৰ গেটত চিণ্ডিকেট বহুত এতিয়া আপোনালোকে দেখা পাইছে যদি কিবা চিণ্ডিকেট আছে ইয়াততো ট্ৰাকবিলাক হৈ হৈ যায় আছে কোনোতো ট্ৰাক ৰখা নাই আৰু ইয়াৰ আগতে একশ্যন লোৱা দেখিবলৈ পাইছে চৰকাৰে গতিকে আজি তেখেতসকলে আগৰ কথাবিলাক আগৰ মেমৰিবিলাক পাহৰিব পৰা নাই চ' আগৰ মেমৰিবিলাক আহি থাকে আৰু সেইটোকে গাই দিয়ে আৰু সেইটোকে আপোনালোকে দেখা পাই যে এনেকুৱা হৈছে আপুনিতো নিজে জানে না ষ্টৰিটো আপুনি কৰক আপুনি শ্ৰীৰামপুৰ মানুহ আপুনি গোসাইগাঁৱৰ মানুহ গতিকে আজি প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়ানী ক'ব লাগে নেকি কিবা ষ্টৰি হ'লেতো আপুনি আগত কৰিব না আৰু তেখেতেতো ক'ব লগাই নাই বেলেগ কাম আমি আপুনি কৰি আছে ধুমুহা হৈছে টিং ফুটিছে আপুনি কৈছে কিবা ড্ৰাইমানত কিবা হৈছে আপুনি কৈছে তাত কিবা এটা হৈছে আপুনি কৈছে গতিকে ইয়াৰ প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়ানী আহি ক'ব লগা বুলি কি কথা আছে কিবা থাকিলে আপুনি ক'ব এইটো থেংক ইউ গজেন্থাও খৌরাং বঙাইগাঁও মেরিডিয়ান কিয়া মটর শোরুমা নোংথাংনো লাবোদোং গোদান অফার মেরিডিয়ান কিয়া মটর শোরুমাও নোংথাঙা কম বেসেনাওনো কিয়া কোম্পানিনি গুবুন গুবুন মডেলনি গোদান গাড়িখৌ লানো হাগোন বেনি অনগাইবো মিথিনো গোনাং বাথ্রায়া বেনেদি কিয়া কোম্পানিনি 2022 মডেলনি গাড়িখৌ গাসৈ 40,000 রাং রেহায়াও মোন্নো হাগোন বেজং লগেছিল বে শ্বরুমাও যে কি জায়া কোম্পানিনি গজাম গাড়ি সলাই সলো খালামনেব হাগেন দাসান্দি বে অফারা সলিগাসনে দং মেরিডিয়ান কিয়া মটর শ্বরুমা সা বঙাইগো সাফাগুড়ি রোড আগরালা দেহা ফার্মসালিনি সাকাতেও থানায় মহামায়া হোটেলনি অপোজিট সাইডাও দং
be offer ko monsune thakai nang thanga online bo booking khalam hone hagan lagasina gabang mitine thakai thang jangai 7099003414 nongabla 8872790662 danbong jimeo jogajog khalam hone hagan are bongaigaon meridian kiamotor soromao thangnani bo naine hagan